জয় জয় জগত জনক কৃষ্ণ নাম পাতকি উতৰৈ লয়াতুৱা নাম যাহাৰ বিভূতি মৎস্যদি অৱতাৰ হেনয় কৃষ্ণক কোটি কোটি নমস্কাৰ কৃষ্ণ কৃষ্ণ কৃষ্ণ। আজি মহাপুৰুষ শংকৰদেৱৰ 574 সংখ্যক আবিৰ্ভাৱ মহোৎসৱ। ৰাজ্যৰ বিভিন্ন সত্ৰ নামঘৰসমূহত মহাপুৰুষ শংকৰদেৱৰ 574 সংখ্যক আবিৰ্ভাৱ তিথি উপলক্ষে আয়োজন কৰিছে বিভিন্ন নাম প্ৰসংগ আৰু ভাগৱত ভ্ৰমণ যাত্ৰা। সমগ্ৰ ৰাজ্যবাসীৰ লগতে খোৱাঙৰ বাহনী পথাৰ নামঘৰতো পালন কৰিছে গুৰুজনাৰ আবিৰ্ভাৱ মহোৎসৱ। দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত কৰা এই মহোৎসৱত শুক্ৰবাৰ দিনটোত কেইবাটাও কাৰ্যসূচী অনুষ্ঠিত হয়। আজি শনিবাৰ দিনটোত পুৱাৰ ভাগতে বৰ্ণিল ভাগৱত ভ্ৰমণ কাৰ্যসূচীৰে আৰম্ভ হয় মহাপুৰুষ শংকৰদেৱৰ আবিৰ্ভাৱ তিথি। সম্পূৰ্ণ এক আধ্যাত্মিক পৰিৱেশৰ মাজত উলিওৱা এই ভাগৱত ভ্ৰমণত কণ কণ শিশুৰ পৰা আৰম্ভ কৰি ভকতবৃন্দ আই মাতৃসকলেও অংশগ্ৰহণ কৰে। নামঘৰৰ পৰা ওলোৱা এই যাত্ৰাত বাহনী পথাৰ অঞ্চলটোৰ ভাগৱত ভাগক পৰিভ্ৰমণ কৰোৱা পৰিলক্ষিত হয়। এক শৰণ হৰিনাম ধৰ্মৰ প্ৰৱৰ্তক জগতগুৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ 574 সংখ্যক জন্ম জয়ন্তীত গুৰুজনাৰ চৰণত প্ৰণিপাত জনাই নামঘৰত নাম প্ৰসংগও অনুষ্ঠিত হোৱাৰ কথা ব্যক্ত কৰিছে আয়োজকসকলে। কৃষ্ণ, আজি আমি মহাপুৰুষ শ্ৰী শ্ৰী শংকৰদেৱৰ জন্মজয়ন্তী উপলক্ষে আমাৰ দুদিনীয়া কাৰ্যসূচী বাহনী পথাৰ নামঘৰে আয়োজিত কৰিছে। আমাৰ নামঘৰ পৰিচালনা সমিতি আৰু আমাৰ কালি বিশেষকৈ প্ৰতিযোগিতা হৈ গ'ল বিভিন্ন কীৰ্তন পাঠৰ পৰা কীৰ্তনৰ নাম প্ৰসংগৰ পৰা আদি কৰি আমাৰ বৰগীত আকস্মিক বক্তৃতা। আজি আমাৰ ভাগৱতৰ ভ্ৰমণৰ কাৰণে আমি আগবাঢ়িছোঁ যাতে আমাৰ অসমীয়া জাতিৰ জনজাতিৰ হকে আমাৰ এই সুদীৰ্ঘ আমাৰ ইতিহাস, অসমীয়া জাতিৰ যিটো ইতিহাস, সেই ইতিহাস যাতে আমি অটুট ৰাখিব পাৰোঁ। শ্ৰীমন্ত শংকৰদেৱে প্ৰচাৰ কৰি যোৱা নাম ধৰ্ম, বৈষ্ণৱ ধৰ্মৰ আমি আদৰ্শৰে সকলোৱে অনুপ্ৰাণিত হৈ আমাৰ সকলো দেশ, জাতি, জনজাতি সকলো মিলি একেলগে হৈ থাকিব পাৰোঁ, সেই প্ৰাৰ্থনা কৰিছোঁ। তাৰ অৰ্থে আজি আমি দ্বিতীয় দিনা আমি ভাগৱত ভ্ৰমণৰ যাত্ৰা কাৰ্যসূচী আছে। ভাগৱত ভ্ৰমণৰ পিছতে আমাৰ নামাচাৰ্যসকলে প্ৰসংগ আৰম্ভ হ'ব, প্ৰসংগৰ পিছতে আমাৰ মাহপ্ৰসাদ আৰম্ভ হ'ব, লঘু আহাৰ, তেনেকৈ আমি অনুষ্ঠানটো আয়োজন কৰিছোঁ। আৰু ইফালে আকৌ তিনিচুকীয়াৰ গুইজানৰ নতুন ৰঙাগৰা গাঁৱত গুৰুজনাৰ অমূল্য সৃষ্টিৰাজিক জীয়াই ৰখাৰ স্বাৰ্থত নতুন ৰঙাগৰা আঞ্চলিক মিলন সংঘই যোৱা 44 বছৰে গুৰুজনাৰ এই আবিৰ্ভাৱ তিথি উদযাপন কৰি আহিছে। এই বৰ্ষটো 12 অক্টোবৰৰ পৰা 17 অক্টোবৰলৈ 6-দিনীয়া কাৰ্যসূচীৰে সদু অসম ভিত্তিক ভাওনা প্ৰতিযোগিতা আৰু উজনি অসম ভিত্তিক দিহানাম প্ৰতিযোগিতাৰ আয়োজন কৰিছে। বৰ অসমৰ ভেটি বান্ধোতা শ্ৰীমন্ত শংকৰদেৱৰ বহুমুখী প্ৰতিভাৰ স্ফুৰণে চিৰকাল অসম তথা অসমীয়াক উজ্জীৱিত কৰি ৰাখক, তাৰেই কামনা কৰিছে নতুন ৰঙাগৰা আঞ্চলিক মিলন সংঘই। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।